চাকরির রাজনীতিল আহিবলে মন মিলিছে রাজ্যের দুগৰাকী কই আইপিএস বিষয়া হয় এগৰাকী আইপিএস বিষয়া আনন্দ মিশ্র তেওঁৰ নাম ইতিমধ্যে আহিছে চৰ্চালৈ যিহেতু আনন্দ মিশ্রয় আগন্তুক লোকসভা নির্বাচনত তেওঁ বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব বুলি চৰ্চালৈ আহিছে বিহাৰৰ ভাগলপুৰ সমষ্টিৰ পৰা তেওঁ বিচাৰিছে টিকেট আৰু তাৰ পিছতে তেওঁ এই ভাগলপুৰ সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা আহিছে চৰ্চালৈ কিন্তু এই সন্দৰ্ভত এতিয়ালৈকে আনন্দ মিশ্ৰই কোনো ধৰণৰ প্ৰতিক্ৰিয়া বা কোনো ধৰণৰ মন্তব্য দিয়া নাই যদিও বৰ্তমান বিহাৰ বিজেপিয়ে কেন্দ্ৰীয় নেতৃত্বৰ সৈতে যোগাযোগ কৰা বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে অসমত কাৰ্যনিৰ্বাহ কৰি থকা সময়ছোৱাত আই পি এছ আনন্দ মিশ্ৰ বহু হাই প্ৰফাইল কেছ তেওঁ ছল্ভ কৰিছে নগাঁৱত থকা সময়ছোৱাতো ড্ৰাগছৰ ঘাটি বা যেনেধৰণৰ জোৱাৰ ঘাটিসমূহ তেওঁ উচ্ছেদ কৰি আহিছিল লখিমপুৰত যেতিয়া তেওঁ এতিয়া কাৰ্যনিৰ্বাহ কৰি আছে এগৰাকী আৰক্ষী অধীক্ষক হিচাপে লখিমপুৰতো নকল সোণ আৰু জালুটৰ বিৰুদ্ধে বহুতো অভিযান চলাইছে আৰু বহু অপৰাধীয়ে তেওঁ যেতিয়া আৰক্ষী অধীক্ষক হিচাপে যোগদান কৰিছে তেতিয়া লগে লগে আহি আৰক্ষী থানাত আত্মসমৰ্পণ কৰা ঘটনাও সংঘটিত হৈ আছে গতিকে এইগৰাকী আৰক্ষী অধীক্ষকক এতিয়া বিজেপি নেতৃত্বই বিচাৰিছে ভগলপুৰ সমষ্টিৰ পৰা যিহেতু ভগলপুৰত বা বিহাৰত তেওঁ এক চিনাকি মুখ আৰু তাত বহুতো তেওঁ সমাজৰ হৈ কাম কৰি আহিছে মানুহৰ সৈতে তেওঁ থাকে আৰু জনসম্পৰ্ক তেওঁ খুব সুন্দৰকৈ বজাই ৰাখিছে গতিকে তাৰ সুবাদতেই আৰক্ষীৰ এই অধীক্ষকগৰাকীক এতিয়া বিজেপি নেতৃত্বই বিচাৰিছে ভগলপুৰ সমষ্টিৰ পৰা আৰু বৰ্তমান আনন্দ মিশ্ৰৰ সৈতে যোগাযোগ কৰা বুলি জানিব পৰা গৈছে যদিওবা তেওঁ এই মুহূৰ্তলৈকে কোনো ধৰণৰ প্ৰতিক্ৰিয়া কিন্তু ব্যক্ত কৰা নাই সংবাদ মাধ্যমৰ সন্মুখত ৰাজনীতিত কোনো ব্যক্তি যোগদান কৰাত কোনো বাধা নাই চৰকাৰী চাকৰিত থাকিলে নোৱাৰে চাকৰি বাদ দি যদি কোনোবাই কৰে আমি বেয়া পাবলৈ কি আছে দেখা যাব মানুহটো আহি থাকিব গৈ থাকিব কি আছে বোলে এতিয়া কিছুমান আমোলা বিষয়ক টিকট দিব বুলি আমি শুনি আছোঁ কিন্তু এই ক্ষেত্ৰত আমাৰ অনুভৱ হয় যে বিজেপি দলে আগন্তুক দিনত তেওঁলোকে গণভিত্তি হেৰুৱাইছে আৰু যাৰ কাৰণে নেকি তেওঁলোকে কিছুমান আমোলা বিষয়ক আনি নতুন মুখৰ দ্বাৰা ৰাইজৰ আস্থাভাজন হ'ব বিচাৰিছে ইফালে আন এগৰাকী আই পি এছ আনন্দ প্ৰকাশ তিৱাৰীও আহিব ৰাজনীতিলৈ আগন্তুক লোকসভা নিৰ্বাচনত তেওঁ উত্তৰ প্ৰদেশৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ খবৰ বৰ্তমান আহিছে চৰ্চালৈ লোকসভা নিৰ্বাচনত তেওঁ বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব আৰু অসম মেঘালয় কেডাৰ আই পি এছ বিষয়াগৰাকী বৰ্তমান ডেপুটেশ্যনত আছে তেওঁ উত্তৰ প্ৰদেশতে বৰ্তমান কাৰ্যনিৰ্বাহ কৰি আছে গতিকে এইগৰাকী আই পি এছ বিষয়া আনন্দ প্ৰকাশ তিৱাৰীও ৰাজনীতিলৈ অহাৰ খবৰ বৰ্তমান চৰ্চাত আছে আৰু এই দুয়োগৰাকী আনন্দ বৰ্তমান ৰাজনীতিলৈ অহাৰ খবৰ লাভ কৰা গৈছে কিন্তু কিমান দূৰ সত্য সেয়া এতিয়াও জানিব পৰা হোৱা নাই যিটো চৰ্চাত আছে সমগ্ৰ বিষয়টো আৰু দুয়োগৰাকী আই পি এছ বিষয়াৰ এই খবৰে এতিয়া বিশেষকৈ ৰাজনৈতিক মহলত চৰ্চা লাভ কৰিছে ৰাইজৰ মাজত যিটো এটা প্ৰচলন হৈছে আনন্দ প্ৰকাশ তিৱাৰী তেখেতক বিজেপি দলে আমদানি কৰি আনি যিটো ৰাজনীতিত নমাব বিচাৰিছে বিজেপিৰ এতিয়া কোনো ধৰণৰ অস্ত্ৰ শেষ অস্ত্ৰ তেখেতসকলে এই দক্ষ প্ৰশাসনিক বিষয়াসকলক বিজেপিত যোগদান কৰাই আমি ৰাইজৰ তৰফৰ পৰা গৰিহণা দিছোঁ আৰু আনন্দ প্ৰকাশ তিৱাৰী ডাঙৰীয়াকো মোৰ অনুৰোধ তেখেত এজন দক্ষ প্ৰশাসনিক বিষয়া তেখেতে যেন এইটোত ভুল নাযায় বিজেপিৰ আৰু কোনো ধৰণৰ অস্তিত্বই নোহোৱা হৈ আহিছে অসমত